নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ একজটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু অন্য দিনৰ দৰে আকৌ আগবঢ়াইছোঁ গুৱাহাটীত এভেইলেবল কিছুমান ধুনীয়া হেল্থৰ পাপি। আহক ষ্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ, বুলডগৰ ছুপাৰ কোৱালিটি পাপি এভেইলেবল আছে মোৰ চেলৰ লগত গুৱাহাটীত। আৰু হোমব্ৰিড পাপি হয়, গুৱাহাটীতে ব্ৰিড হোৱা পাপি হয়, হেলগোট কালাৰত হৈছে। বহুত বেছি ধুনীয়া, বহুত বেছি একটিভ, বহুত বেছি হেল্ডি, আৰু ব্ৰিডটো বহুত বেছি ধুনীয়া। ফ্ৰেঞ্চ বুলডগৰ দৰে ব্ৰিড বহুত বেছি ধুনীয়া হয়। আৰু সৰু ব্ৰিড হ'ব পাৰে, বাট বহুত বেছি একটিভ আৰু বেমাৰ চেমাৰ খুব সোনকালে নালাগে, এনেকুৱা ব্ৰিড হয়। চ' আপুনি য'তেই নাথাকক, ফ্লেট, এপাৰ্টমেণ্ট, নিজৰ ঘৰ, ডাঙৰ ঘৰ, সৰু ঘৰ, সকলো জেগাতে বহুত ধুনীয়াকৈ এডজাষ্ট হয় এনেকুৱা ব্ৰিড, ফ্ৰেঞ্চ বুলডগৰ দৰে ব্ৰিড। কাৰোবাক লাগাত থাকিলে চেলৰ নাম্বাৰটো দেখি আছে, তাতে কথা পাতি ফোন কৰি আৰু বাকী ডিটেইল কথা পাতি সুন্দৰকৈ চেলাৰ পৰা ল'ব পাৰে। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগতে সমান, নৰ্থ ইষ্টত অতি সুন্দৰকৈ হৈ যাব। প্ৰাইচ যদি কয় মোটামুটি 16,000 মানৰ ওচৰৰ প্ৰাইচতে পাপি গুৱাহাটী এভেইলেবল পাই যাব। নেক্সট বন্ধুসকল, ছুপাৰ কোৱালিটি লং কোটৰ জাৰ্মান শেফাৰ্ডৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত। আৰু গুৱাহাটীৰ পৰা সমান, নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেলগোট কালাৰত চাওক, বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি একটিভ আৰু মৰম লগা পাপি হয়, ছুপাৰ কোৱালিটি পাপি হয়। এনেকুৱা জাৰ্মান শেফাৰ্ড লোৱাৰ কথা সকলোৱে চিন্তা কৰে। আৰু মোটামুটি 18,000 মানৰ পাপি গুৱাহাটীৰ পৰা অসম ডেলিভাৰী হৈ যাব। নেক্সট বন্ধুসকল, ছুপাৰ কোৱালিটি ৰটুইলাৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত। হেলগোট কালাৰত চাওক, হোমব্ৰিড পাপি হয়, হেলগোট কালাৰত বহুত বেছি ধুনীয়া, বহুত বেছি একটিভ, বহুত বেছি হেল্ডি, মৰম লগা পাপি হয়, হেভি মানৰ পাপি হয়। আৰু ব্ৰিডটো বেন কৰিছে, বাট তথাপিও ৰেজিষ্টিং যিখিনি পাপি আছে নাইবা এটা দুটা পাপি ৰাখিব পাৰিব, কোনো ধৰণৰ ইছ্যু নাই। আপুনি ডগ ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব আপোনাৰ মিউনিচিপালিটি কৰ্পৰেশ্যনত, অনলাইন গৈ কৰিব পাৰিব। এতিয়া বহুত ধুনীয়া হেল্থগত পাপি গুৱাহাটীত এভেইলেবল আছে। আৰু 16,000 ওচৰ ওচৰ প্ৰাইজত পাপি এভেইলেবল পাই যাব। কাৰোবাক লাগা থাকিলে কথা পাতি আৰু বাকী ডিটেইল লওক। গোটেইকেইটা পাপি গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত উইথ ডেলিভাৰী চাৰ্জ ডেলিভাৰী হৈ যাব।